নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল এই ভিডিঅ'টোত আমি আপোনালোকক জনাম কুকুৰাৰ তিনিটা বেয়া অভ্যাসৰ বিষয়ে, লগতে এই অভ্যাসসমূহ কুকুৰাবোৰৰ মাজলৈ কেনেকৈ আহে আৰু ইয়াৰ চিকিৎসাৰ বিষয়ে আমি আপোনালোকক জনাম। ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব। আৰু যদি আপোনালোকে এই ভিডিঅ'টো ফেচবুকত চাই আছে তেনেহ'লে আমাৰ পেজটো লাইক কৰি দিব, আৰু যদি ইউটিউবত চাই আছে তেনেহ'লে এতিয়াই আমাৰ এই টিপছ অসম ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো বজাই দিব। চাওক বন্ধু বান্ধৱীসকল, কুকুৰাবোৰৰ মাজত বিভিন্ন ধৰণৰ বেয়া অভ্যাস দেখিবলৈ পোৱা যায়, যেনে নিজৰ কণী নিজেই খোৱা, খুটি লগা, লগতে অত্যাধিক উৎপাত কৰা। আৰু এই সমস্যাসমূহ কিহৰ কাৰণে হয় এতিয়া আমি আপোনালোকক জনাম। চাওক বন্ধু বান্ধৱীসকল, কুকুৰাবোৰে যে নিজৰ কণী নিজে খায় তাৰ প্ৰথম কাৰণটো হ'ল কেলছিয়ামৰ অভাৱ হ'লে। যদি কুকুৰাবোৰৰ কেলছিয়ামৰ অভাৱ হয় তেতিয়া কুকুৰাবোৰে নিজৰ কণী নিজে খায়, আৰু এই সমস্যাৰ পৰা যদি আপোনালোকে পৰিত্ৰাণ পাব বিচাৰিছে তেনেহ'লে কুকুৰাবোৰক অধিক কেলছিয়ামযুক্ত দানা খাবলৈ দিব লাগিব, লগতে সিহঁতক কেলছিয়াম পানীত মিহলি কৰি বা দানাত মিহলি কৰি খাবলৈ দিব। আপোনালোকে অষ্টভেদ কেলছিয়ামো কুকুৰাবোৰক খাবলৈ দিব পাৰে, নাইবা কেলচিকেয়াৰ কেলছিয়ামো কুকুৰাবোৰক খাবলৈ দিব পাৰে। এই যে আমি আপোনালোকক দুটা কেলছিয়ামৰ নাম জনাইছোঁ, এইটো আপোনালোকে যিকোনো ধৰণৰ ভেটেনেৰী দোকানৰ পৰা ক্ৰয় কৰি আনিব পাৰিব, আৰু তাৰ পৰা আনি এই কেলছিয়ামটো দানাত মিহলি কৰি নাইবা পানীত মিহলি কৰি সপ্তাহত 3 দিন দিনত এবাৰ কুকুৰাবোৰক খাবলৈ দিব। আৰু এই কেলছিয়াম কুকুৰাবোৰক কেনেকৈ দিব লাগে সেইটো কেলছিয়ামৰ বটলত লিখা থাকে, আৰু সেই অনুসৰি কুকুৰাবোৰক আপোনালোকে খাবলৈ দিব পাৰে। আৰু লগতে আপোনালোকে এটা বস্তু কুকুৰাবোৰক খাবলৈ দিব পাৰে, যেনে ছজিনা গছৰ পাত। ছজিনা গছৰ পাতত বহুত বেছি পৰিমাণে কেলছিয়াম থাকে, লগতে প্ৰচুৰ পৰিমাণে তাত বিভিন্ন ধৰণৰ পুষ্টিও থাকে। আৰু যদি আপোনালোকে ছজিনা গছৰ পাত কুকুৰাবোৰক সপ্তাহত 3 দিন বা 4 দিন খাবলৈ দিয়ে, তেতিয়া কুকুৰাবোৰে তাৰ পৰা বিভিন্ন ধৰণৰ পুষ্টি লাভ কৰে, যাৰ কাৰণে এনেধৰণৰ সমস্যা কুকুৰাবোৰৰ মাজত দেখিবলৈ পোৱা নাযায়, লগতে কুকুৰাবোৰৰ খাদ্যৰ খৰচো কম হয়। কুকুৰাবোৰে যে নিজৰ কণী নিজে খায় তাৰ দ্বিতীয় কাৰণ হ'ল লৱণৰ অভাৱ হ'লে। যদি কুকুৰাবোৰৰ লৱণৰ অভাৱ হয় তেতিয়াও কুকুৰাবোৰে নিজৰ কণী নিজে খায়, তাৰ কাৰণে আপোনালোকে খনিজ মিশ্ৰণযুক্ত খাদ্য কুকুৰাবোৰক খাবলৈ দিব পাৰে। এতিয়া আমি কথা পাতিম কুকুৰাবোৰৰ দ্বিতীয়টো বেয়া অভ্যাস, অৰ্থাৎ কুকুৰাবোৰে যে খুটি লাগে এই বিষয়ে। চাওক বন্ধু বান্ধৱীসকল, কুকুৰাবোৰে যে খুটি লাগে তাৰ বহুতো কাৰণ আছে। প্ৰথম কাৰণটো হ'ল যদি কুকুৰাবোৰে ভালকৈ খাদ্য খাবলৈ নাপায় তাৰ কাৰণে। দ্বিতীয়টো কাৰণ হ'ল যদি কুকুৰাবোৰক আপোনালোকে সময়মতে দানা পানী খাবলৈ নিদিয়ে তাৰ কাৰণে। তৃতীয়টো কাৰণ হ'ল যদি কুকুৰাবোৰক আপোনালোকে লেতেৰা বাচন বৰ্তনত দানা পানী খাবলৈ দিয়ে তাৰ কাৰণে। 4 নম্বৰ কাৰণটো হ'ল কুকুৰাবোৰক আপোনালোকে যিবোৰ বাচন বৰ্তনত দানা পানী খাবলৈ দিয়ে সেই বাচন বৰ্তনৰ উচ্চতা যদি অধিক হয় তেতিয়াও কুকুৰাবোৰৰ মাজত এই সমস্যা দেখিবলৈ পোৱা যায়। আৰু 5 নম্বৰ কাৰণটো হ'ল কুকুৰাবোৰক আপোনালোকে যিটো গঁৰালত ৰাখে সেই গঁৰালটোত যদি জোখতকৈ অধিক কুকুৰা ৰাখে তাৰ কাৰণেও কুকুৰাবোৰৰ মাজত এই খুটি সমস্যা দেখিবলৈ পোৱা যায়। যদি আপোনালোকে কুকুৰাবোৰক এই সমস্যাৰ পৰা বচাই ৰাখিব বিচাৰিছে তেনেহ'লে কুকুৰাবোৰক ভালকৈ দানা পানী খাবলৈ দিব, সিহঁতক সময়মতে দানা পানী খাবলৈ দিব, সিহঁতক যিবোৰ বাচন বৰ্তনত দানা পানী খাবলৈ দিয়ে তাৰ উচ্চতা বেছিকৈ নাৰাখিব, আৰু কুকুৰাৰ গঁৰালটোত জোখতকৈ বেছি কুকুৰা নাৰাখিব। আৰু যদি আপোনালোকে কুকুৰাবোৰক এই সমস্যাৰ পৰা বচাই ৰাখিব বিচাৰিছে তেনেহ'লে সময়মতে কুকুৰাবোৰৰ ঠোঁট কাটি দিব, আৰু কেতিয়াও ভেটেনেৰী ডক্টৰৰ পৰামৰ্শ নোলোৱাকৈ কুকুৰাবোৰৰ ঠোঁট নাকাটিব। ভেটেনেৰী ডক্টৰৰ পৰামৰ্শ লৈহে কুকুৰাবোৰৰ ঠোঁট কাটিব। এতিয়া আমি আপোনালোকক জনাম কুকুৰাবোৰৰ তৃতীয়টো বেয়া অভ্যাস, অৰ্থাৎ সিহঁতে যে বেছিকৈ হুলস্থুল কৰে সেই বিষয়ে। চাওক বন্ধু বান্ধৱীসকল, যদি আপোনালোকে জোখতকৈ বেছি কুকুৰাবোৰক ৰাখে তেতিয়াও কুকুৰাবোৰে বেছিকৈ হুলস্থুল কৰে। এটা গঁৰালত যদি আপোনালোকে 100টা কুকুৰা ৰাখিব পাৰে আৰু সেই গঁৰালটোত যদি আপোনালোকে 100টাতকৈ বেছি কুকুৰা ৰাখে তেতিয়াও কুকুৰাবোৰে বেছিকৈ হুলস্থুল কৰে। আৰু যদি আপোনালোকে অনবৰতে লাইট জ্বলাই থৈ দিয়ে, ৰাতিও জ্বলাই থৈ দিয়ে, তেতিয়াও কুকুৰাবোৰে অধিক হুলস্থুল কৰা দেখিবলৈ পোৱা যায়। আৰু যদি কুকুৰাবোৰে ভালকৈ দানা পানী খাবলৈ নাপায় নাইবা সিহঁতৰ যদি পুষ্টিৰ অভাৱ হয় তেতিয়াও কুকুৰাবোৰে বেছিকৈ হুলস্থুল কৰা দেখিবলৈ পোৱা যায়। আৰু যদি আপোনালোকে এই সমস্যাৰ পৰা কুকুৰাবোৰক বচাই ৰাখিব বিচাৰিছে তেনেহ'লে গঁৰালত জোখতকৈ অধিক কুকুৰা নাৰাখিব। যদি আপোনালোকে 100টা কুকুৰাৰ কাৰণে গঁৰাল নিৰ্মাণ কৰিছে তেনেহ'লে সেই গঁৰালটোত 100টা কুকুৰাহে ৰাখিব বা তাতকৈ কম ৰাখিব, তাতকৈ বেছি নাৰাখিব। আৰু কুকুৰাবোৰক অধিক পুষ্টিযুক্ত খাদ্য খাবলৈ দিব, সিহঁতক সময়মতে দানা পানী খাবলৈ দিব, আৰু মাজে মাজে সিহঁতক ভিটামিন আৰু কেলছিয়াম খাবলৈ দিব, লগতে সেউজীয়া খাদ্যও সিহঁতক খাই থাকিবলৈ দিব। বন্ধু বান্ধৱীসকল, এইখিনি আছিল কিছু তথ্য আমি আপোনালোকক জনালোঁ। আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু ভিডিঅ'টোৰ জৰিয়তে কিবা এটা শিকিব পাৰিছোঁ বুলি ভাবে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব, আৰু যিমান পাৰে ভিডিঅ'টো নিজৰ বন্ধুবৰ্গৰ মাজত আৰু পৰিয়ালবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব। এই ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ। ধন্যবাদ।